Please hit the subscribe and like. বন্ধুসকল আপোনালোকে যেটো ভিডিওৰ আৰম্ভণিতে 3D এন্ট্ৰ দেখিবলৈ পাইছে আজি হেতু বনাবলৈ চেষ্টা কৰিম তো বলক ভিডিওখন আৰম্ভ কৰো তো প্ৰথমে কাইনমাষ্টাৰ ওপেন কৰিব কাইনমাষ্টাৰ ওপেন কৰাৰ পিছত ইয়াত ক্ৰিয়েট নিউ কৰিব ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াত 16:9 কৰিব 9 কৰাৰ পিছত ইয়াত ক্ৰিয়েট তাৰ পিছত ইয়াত ক্লিক কৰিব মিডিয়াত ক্লিক কৰাৰ পিছত ইমেজত আহিব ইমেজত ক্লিক কৰাৰ পিছত হোৱাইটত ক্লিক কৰিব হোৱাইটত ক্লিক কৰাৰ পিছত ইয়াত ক্লিক কৰি ডিউৰেশ্যন 10 সেকেন্ড কৰি দিব 8 9 10 সেকেন্ড 10 সেকেন্ড কৰাৰ পিছত এটো ক্লোজ কৰি দিব তাৰ পিছত লেয়াৰত যাব লেয়াৰত ক্লিক কৰাৰ পিছত আকৌ মিডিয়াত যাব মিডিয়াত ক্লিক কৰাৰ পিছত আপুনি সিম্পলি ইউটিউবৰ লোগো যেটো হেতুত ক্লিক কৰিব এটা ডাউনলোড আছে অলৰেডি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত ইয়াত আহি গৈছে অলৰেডি ইউটিউবৰ লোগো তাৰ পিছত ইয়াত তাৰ পিছত ইয়াত আকৌ লেয়াৰত যোৱাৰ পিছত আকৌ মিডিয়াত ক্লিক কৰিব মিডিয়াত ক্লিক কৰাৰ পিছত 3D এন্ট্ৰ আনিব ইয়াত ডাউনলোডত আছে অলৰেডি ডাউনলোড আৰু 3D এন্ট্ৰৰ লিংকটো ডেসক্ৰিপচনত দিয়া আছে কাইন্ডলি তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আপোনালোকে তো ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত ইয়াত আহি গৈছে অলৰেডি আহি যোৱাৰ পিছত ইয়াত ডাঙৰ কৰি দিব এইটো ডাঙৰ কৰি দিব ডাঙৰ কৰাৰ পিছত যেটো ইউটিউবৰ লোগো আছিল ইউটিউবৰ লোগোটোত এবাৰ ক্লিক কৰি এটো ডুপ্লিকেট কৰি দিব ডুপ্লিকেট কৰাৰ পিছত এটো আহি গৈছে অলৰেডি এটো অকনমান সৰু কৰি দিব এটো সৰু কৰাৰ এতিয়া ইয়াত ক্লিক কৰিব এই চাবিত তাৰ পিছত ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত অলপমান ৰাউন্ড কৰিব ঘূৰাই দিব তাৰ পিছত অলপমান আগবঢ়াই দিব তাৰ পিছত আকৌ অলপমান ঘূৰাই দিব তাৰ পিছত ইয়াত ইউটিউবৰ যেটো লোগো আছে ইয়াত ক্লিক কৰিব এবাৰ ইয়াত ক্লিক কৰাৰ পিছত আপুনি এই চাবি যে আছে ইয়াত ক্লিক কৰি দিব এবাৰ ইয়াত ক্লিক কৰাৰ পিছত ইয়াতে প্ৰেছ এবাৰ কৰিব তাৰ পিছত এই তলত আহি অলপমান আগবাঢ়াই দিব ঠিক আছে তেতিয়া হলে অলপমান ৰাউন্ড কৰি দিছো আৰু এটো অলপমান আগবাঢ়াই দিছো তাৰ পিছত আৰু অলপমান ঘূৰাই দিছো এটো অলপমান আগবাঢ়াই দিছো তাৰ পিছত আৰু অকনমান ঘূৰাই দিব তলত এটো অলপ আগবঢ়াই দিব বাস এটো হৈ গৈছে তাৰ পিছত
ইয়াত যেটো ইউটিউব চেনেলৰ নাম আছে হেতু লিখিব মোৰ চেনেলৰ নাম হৈছে EASY easy TECH তাৰপিছত অলপমান তলৰ ফালে আহিব অলপমান তলৰ ফালে আনিব তাৰপিছত ইয়াৰ কালাৰ ৰেড কালাৰ কৰি দিব ৰেড কালাৰ তাৰপিছত আউটলাইনত ক্লিক কৰি এটোৰ এনেবল কৰি দিব এটো অলপমান ব্লেক কৰি দিব তাৰপিছত ওকে তাৰপিছত এনিমেশন আউট এনিমেশনত ক্লিক কৰি তলৰ ফালে আহি লেফট ৰাইট ৰাইটত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এটো ক্লোজ কৰিব তাৰপিছত তো বন্ধুসকল যদিহে আপুনি এই চেনেলত নতুন আহিছে প্লিজ সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো বজাই দিব আৰু আনলৈ শেয়াৰ কৰি দিব তাৰপিছত সেভ এজ ভিডিও কৰিব তাৰপিছত স্কিপ কৰি দিব তাৰপিছত সেভিং হৈ যাব বন্ধুসকল যদি আপুনি এই চেনেলত নতুন আহিছে প্লিজ সাবস্ক্রাইব কৰিব আৰু শেয়াৰ কৰি দিব ধন্যবাদ